हेलो एवरीवन अपनाले खकले के मोर अनाटा भिडिओले स्वागतम जनाइसु बन्धु बान्धवी हकल आजि भिडिओ थंबनेलटो साय आपनाले गम पाइसे जे के आजि भिडिओटो की होर पड हबो नय जानो सो दुर्गा पूजाले माथु केटामान दिन बाकी आसे आरो ए दुर्गा पूजार समयत पार्लर बिलाकत पसुर परिमाने अफार दिए हे हे बहुते स्मूथनिंग करिबले जाय बहुते रिबोनिंग करे स्ट्रेटनिंग करे केराटिन ट्रीटमेन्ट करे नहने तो आमि घरुवा भावेओ चुलिखिनि स्मूथनिंग करिब पारो बा स्ट्रेटनिंग करिब पारो आरो आजि मय तेने धरणर एटा भिडिओ आपोनालोकर सले लै आइछो माने आमि घरुवा भावे केनेदरे चुलिखिनि स्मूथनिंग करिब पारो ताके मय आपोनालोकक देखाम हे भिडिओटो इन्टरेस्टिंग हबो सो भिडिओटो सम्पूर्णकै चाइ थाकिब आरो हेखौ जानाबोलै नेपाहरबो आपोनालोकर भिडिओटो केनेकुवा लागिल तेनहले बोलकजन पलमनकर भिडिओटो माजलै जाउ एया साउक मय एकदम घरुवा भावे स्मूथनिंग क्रीम तो रेडी करि ललु आरो एतिया चुलित ए क्रीम तो केनेदरे व्यवहार करिब लागिब क्रीम तो केनेदरे বনাইছো সকলোখিনি দেখাই থাকিম এই স্মুথনিং ক্রিমটো ব্যৱহাৰ কৰাৰ আগত আপোনালোকে চুলিখিনি এক ঘণ্টামানৰ আগত ভালকৈ শ্যাম্পু কৰি ধুই ল'ব যাতে চুলিখিনি লেতৰা ধুলিবালি লাগি নাথাকে তেতিয়া আপোনালোকে ভাল ৰিজাল্ট পাব পাৰিব মই চুলিৰ এটা এটা সৰু সেকচন লৈ আমি যেনেদৰে স্পার্কিং ব্যৱহাৰ কৰো ঠিক তেনেদৰে লৈ মই ধুনিয়াকে স্মুথনিং ক্রিমটো ব্যৱহাৰ কৰিম মানে মই যিটো ঘৰুৱাভাৱে স্মুথনিং ক্রিম বনাই লৈছিল সেইটো ব্যৱহাৰ কৰিম তো এতিয়া চাই লওঁ আহক এই স্মুথনিং ক্রিমটো কেনেদৰে আমি ঘৰুৱাভাৱে বনাব পাৰো আৰু কোন কোন চুলিৰ লৰা বা स्मूथनिंग क्रीम तो व्यवहार करो मैं कह जा मैं कैसा भिडियो एक बारे स्किप नक घर भावे स्मूथनिंग क्रीम तो बनबर कारण प्रथम आम लगे चाउल गुड़ी चाउल गुड़ीखिनि मैं घरते बनाय लैछो तार कारणे मैं एक कप चाउल भालदरे धुई लै रोदत चाउलखिनि शुकुवाई ललो तार पिछते मैं मिक्सी सहायत पिसि एया चाउल गुड़ी तैयार करि ललो तार पिछते आमाक लागिब दुई चामच फ्लेक्स सीड मैं कैसे नए फ्लेक्स सीड आम चुल खूब भल है और मैं विभिन्न धरण रेमेडी अपना शेयर करूँ स्मूथनिंग क्रीम तो बनबर कारण और दूटा उपकरण आम प्रयोजन हम जी दो मैं भिडिओ मजद कह जा ठीक है एतिया मैं केराही खनत पाँच चामुच पिठागुड़ी लैस चाउल गुड़ीखिनि दी बाटिटोर सहायते मैं दुई बाटि पानी दी पे भालदरे चाउल गुड़ीखिनि पानीर लगत मिक्स कर लैछो जाते कोनो धरणर गुटा बांधि नाथाके ए आपोनालोके देखा पाइछे तार पिछते मैं गेसर फ्लेम तो अन कर दिछो आरु पिठागुड़ीखिनि लगते मैं दुई चामुच फ्लेक्स सीड दी दिछो চাওক এইখিনিতে মই এটা ভুল কৰিছিলো মানে আপোনালোকে প্ৰথমে পিঠাগুৰিখিনি এনেকৈ কেৰাহীখনত দি গেছটো জ্বলাই নিদিব প্ৰথমে আপোনালোকে কি কৰিব ফ্লেক্সিড জেলখিনি বইল কৰি লব মানে ফ্লেক্সিড জেলখিনি বইল কৰিলে যেতিয়া জেললৈ পৰিণত হৈ যায় প্ৰথমে আপোনালোকে ফ্লেক্সিড জেলখিনি উলিয়াই লব তাৰ পিছত আপোনালোকে এটা পাত্ৰত বা এটা গিলাছত এক গিলাছ পানীত বা আধা গিলাছ পানীত আপোনালোকে পিঠাগুৰিখিনি ভালদৰে গুলি লৈ পেলাই যাতে কোনো ধৰণৰ গুটা বান্ধি নাথাকে ঠিক তেনেদৰে লৈ পেলাই আপোনালোকে ফ্লেক্সিড জেলখিনিৰ লগত মিক্স কৰি দিব আৰু ফ্লেক্সিড জেলখিনিৰ লগত মিক্স কৰি দিয়াৰ তিনি চাৰি মিনিট পাছতে দেখিব পিঠাগুৰিখিনি ধুনীয়াকৈ মানে উতলি গৈছে আৰু এটা ডাঠ আপোনালোকে মিশ্ৰণ পাই যাব আৰু নাইবা মই ভিডিঅটোত দেখুৱাৰ পদ্ধতিটো আপোনালোকে বনাব পাৰে কিন্তু তাত অকণমান কষ্ট হ'ব তাৰ কাৰণে আপোনালোকে কি কৰিব একদম গেছৰ ফ্লেমটো কম কৰি লৈ পেলাই আপোনালোকে গোটেইখিনি ভালদৰে লৰাই থাকিব আৰু প্ৰায় পাঁচ বা ছয় মিনিট লৰাই থকাৰ পিছতে আপোনালোকে দেখিব পিঠাগুৰিখিনি ডাঠ হৈ আহিব আৰু তেনে সময়তে আপোনালোকে গেছৰ ফ্লেমটো অফ কৰি দিলেই হ'ব যদি আপোনালোকৰ চুলিখিনি চুটি তেতিয়াহ'লে আপোনালোকে দুই বা তিনি চামুচৰ সহায়তো এই মিশ্ৰণটো বনাই ল'ব পাৰে আৰু আপোনালোকে ভিডিঅ'টোত দেখি বুজিব পাৰিছেই চাগে এনেধৰণৰ এটা ডাঠ মিশ্ৰণ হ'লে আপোনালোকে গেছৰ ফ্লেমটো অফ কৰি দিব আৰু এয়া আমাৰ হেয়াৰ পেকটো ৰেডি হৈ গৈছে সো মই এতিয়া ঠাণ্ডা হ'বৰ কাৰণে ৰাখিম তাৰ পিছত মই এখন চেকনিৰ সহায়ত ভালদৰে চেকি ল'ম চাউলৰ গুড়ি আৰু ফ্লেক্সিডৰ মিশ্ৰণখিনি ঠাণ্ডা হৈ যোৱাত মই এখন কাপোৰৰ সহায়ত মানে মলমলি কাপোৰ বুলি কয় যে ঠিক তেনেধৰণৰ কাপোৰখনৰ সহায়ত মই ভালদৰে চেপি চেপি ইয়াৰ মানে একদম মিহি এটা মিশ্ৰণ উলিয়াই ল'লোঁ ফ্লেক্সিডৰ যিখিনি গুটি বা পিঠাগুড়ি যি খহটা অংশ আমাৰ প্ৰয়োজন নহয় এতিয়া মই এই মিশ্ৰণখিনিৰ লগত দুটা ভিটামিন ই কেপচুল মিক্স কৰিছোঁ আৰু গোটেইখিনি ভালদৰে মিহলি কৰি ল'লোঁ একেবাৰে শেষত অপচনেলভাৱে মই এটা হেয়াৰ মাস্ক ইয়াতে ইউজ কৰিছোঁ আপোনালোকৰ ওচৰত যদি হেয়াৰ পেক আছে যিকোনো ধৰণৰ হেয়াৰ পেক এক বা দুই চামুচ ইয়াতে মিহলি কৰিব পাৰে যদি হেয়াৰ পেক নাই আপোনালোকৰ ওচৰত কণ্ডিশ্যনাৰটো থাকিবই ইয়াৰে এক বা ডেৰ চামুচ কণ্ডিশ্যনাৰ আপোনালোকে এই হেয়াৰ পেকটোত মিক্স কৰি ল'ব আৰু গোটেইখিনি ভালদৰে মিহলি কৰি ল'লেই আমাৰ যিটো স্মুথনিং ক্ৰীম ৰেডি হৈ পৰিব মই পুনৰবাৰ আপোনালোকক কৈছোঁ যেনেদৰে পাৰ্লাৰত ষ্ট্ৰেটনিং ক্ৰীম লগাই বা
স্পা ক্রিম লগাই ঠিক তেনেদরে সিধা সিধা কই আপোনালকে এটা হৰু হৰু সেকশন লৈ চুলিত এই ঘৰুৱা ক্রিমটো লগাব আৰু এখন ডাঙৰ দাঁতৰ ফণীৰ সহায়ত আপোনালকে চুলিখিনি আছুৰি দিব যাতে চুলিখিনি ফিট হৈ থাকে। এই স্মুথনিং ক্রিমটো লগালে আপোনালোকৰ চুলিখিনি সিধাও হ'ব আৰু আপোনালোকৰ চুলিখিনি মিহি কোমল আৰু উজ্জ্বল হৈ পৰিব। আৰু দেখিছেনে মই ধুনীয়াকৈ একদম ফিট কৈ চুলিখিনি ৰাখিছো, যেনেদৰে পার্লাৰত স্ট্ৰেটনিং ক্রিম লগালে চুলিখিনি সিধা কৰি ৰাখে ঠিক তেনেদৰে ৰাখিছো। এতিয়া মই চুলিখিনিত এই হেয়াৰ ক্রিমটো লগাই ৰাখিম প্ৰায় এক ঘণ্টা সময়ৰ কাৰণে, এক ঘণ্টা বা আপোনালোকে ডেৰ ঘণ্টাৰ কাৰণে ৰাখিব পাৰে। মানে দেখিব চুলিখিনি যেতিয়া একদম কটকটীয়া টাইম হৈ যাব তেতিয়া আপোনালোকে চুলিখিনি শ্বেম্পু কৰি ধুই দিব। এক ঘণ্টাৰ পাছত চুলিখিনি শুকাই যোৱাত মই চুলিখিনি শ্বেম্পু কৰি ধুই দিলোঁ আৰু শ্বেম্পু কৰাৰ পাছত আপোনালোকে দেখা পাইছে মোৰ চুলিখিনি কিমান ধুনীয়াকৈ চিলিকি পৰিছে আৰু চুলিখিনি মোৰ এতিয়া আধা শুকোৱা হৈ আছে। আৰু আপোনালোকক মই এটা বিফ'ৰ এণ্ড আফটাৰ ভিডিঅ' দেখাইছোঁ, যিটো ভিডিঅ' দেখা পাইছিলে মোৰ চুলিখিনি বহুতেই কেঁকুৰা হৈছিল, সেই কেঁকুৰা চুলিখিনি অলপমান এই ঘৰুৱা স্মুথনিং ক্ৰীমটো পোন কৰাটো সহায় কৰিছে। সেয়েহে যিসকলৰ ধৰি লওক অলপমান চুলিখিনি কেঁকুৰা তেওঁলোকে এই হেয়াৰ পেকটো ব্যৱহাৰ কৰি চুলিখিনি ষ্ট্ৰেইটো কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয়কৈ দেখা পাইছে এই স্মুথনিং ক্ৰীমটো ব্যৱহাৰ কৰাৰ পাছত মোৰ চুলিখিনি বহু পৰিমাণে একদম স্মুথ হৈ গৈছে আৰু কেঁকুৰা চুলিখিনি অলপমান ষ্ট্ৰেইটো হৈ গৈছে। যিহেতুকে মই নেচাৰেল বস্তু দি পেলাই এই স্মুথনিং ক্ৰীমটো বনাইছোঁ, সেয়েহে এবাৰতে আপোনালোকে ভাল ৰিজাল্ট নাপাবও পাৰে। সেয়েহে আপোনালোকে যদি সপ্তাহত দুদিনকৈ ব্যৱহাৰ কৰে আৰু আপোনালোকে একমাহ যদি ৰেগুলাৰলি ব্যৱহাৰ কৰি থাকে বা আপোনালোকৰ ধৰি লওক কিবা এটা ফাংচন আছে তেতিয়া দুই সপ্তাহমানৰ আগৰ পৰা যদি এই ঘৰুৱা উপায়টো আপোনালোকে ব্যৱহাৰ কৰে তেতিয়া দেখিব আপোনালোকৰ সেই ড্ৰাই ডেমেজ চুলিখিনি ৰিপেয়াৰ হৈছে, আপোনালোকৰ চুলিখিনি স্মুথ হৈ পৰিছে, লগতে আপোনাৰ সেই ধৰি লওক অকণমান আপোনাৰ চুলিখিনি কাৰ্লি হৈ সেই কাৰ্লি চুলিখিনি ষ্ট্ৰেইটো হৈ পৰিছে। তো বন্ধু বান্ধৱীসকল, আপোনালোকেও ঘৰত বা পূজাৰ আগত এই স্মুথনিং ক্ৰীমটো ঘৰত বনাই ব্যৱহাৰ কৰি চাওক, আশা ৰাখিলোঁ আপোনালোকে ভাল ফলেই পাব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো চাই বাৰু আপোনালোকৰ কেনেকুৱা লাগিল? আশা কৰোঁ আপোনালোকৰ কাৰণে ভিডিঅ'টো অলপমান হ'লেও সহায়ক হ'ব। যদি সহায়ক হয় তেতিয়াহ'লে এটা লাইকো কৰি দিব আৰু এতিয়ালৈকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব হোৱা নাই ছাবস্ক্ৰাইবো কৰি ল'ব। তেনেহ'লে মই এই ভিডিঅ'টোৰ পৰা এইখিনিতে বিদায় মাগিছোঁ, তেতিয়ালৈ বাই বাই।